গাইজ, যি আমি ভোগালী বিহু উপলক্ষে এটা ভিডিঅ' বনাম, আপোনালোকে চাই থাকক প্ৰেংক ভিডিঅ' মই টাউনতে। আৰু প্ৰেংক ভিডিঅ'টো আমাৰ পইণ্টছ থাকিব, পইণ্টছটো ৰাস্তাত থৈ দিয়া হ'ব, আমি পইণ্টছটো লাহে লাহে ৰচিদি টানি থাকিম, আপোনালোকে চাই থাকক, জমনি লাগিব। আৰু লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো বজাবলৈ নাপাহৰিব। এইটো পইণ্টছটো আপোনালোকে চাই আছে, এইটো পইণ্টছটো আমি এই সূতাটো আৰু চেলোটেপেৰে লগাই দিম, আপোনালোকে চাই থাকক। এইটো এনেকৈ সূতাটো ইয়াত এনেকুৱা ফচাই লৈছোঁ, সূতাটো এনেকৈ ফচাই লৈছোঁ আৰু এইটো গাঁঠি মাৰি দিব লাগিব। এইটো চাই আছে আপোনালোকে দহটকীয়া পইণ্টছটো, ইয়াত আমি সূতা লগাই দিছোঁ আৰু চেলোটেপ মাৰি দিছোঁ আৰু এইটো আপোনাৰ দীঘলকৈ এনেকুৱা ৰাস্তাত পেলাই থৈ দিম আৰু লাহে লাহে টাইম থাকিম। এইটো আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো, জমনি লাগিব। বহি আছোঁ, কোনো এটা নাই হা পইচাটো ল'বলৈ, কোনোবা এটাতো আবে, কোনো নাহে, আজি নহ'ব যেন লাগিছে, প্লেনিংটো ফ্লপ হ'ল, টানি অনাই ভাল হ'ব নেকি, এই কি কৰোঁ, কোনোবাটো আ না, নহ'ব যেন লাগিছে, বহি বহি আমনিয়ে লাগিছে, নহ'ব টানি আনো, টানি অনাই ভাল হ'ব, বেলেগ কিবা প্লেনিং কৰিব লাগিব, নহ'ব। পইণ্টছৰ প্লেনিংটো ফেইল হ'ল, এতিয়া আমি দহটকীয়া নোট তাত টেপটো লগাই ট্ৰাই কৰি চাম, যদি ছাকচেছ হ'ল তেওঁলোকে চাই থ'ব। পগলা পগলা মেন, এতিয়া মই আহি গ'লো আৰু এবাৰ খালি বলে, বহুত আছে কুকুৰ মোৰ পিছে পিছে ভুকি থাকে, কলি মোৰ কথা লাগি বেটা, মই হ'লো পাপা আৰু তহঁত মোৰ বেটা, গেংষ্টাৰ গেংষ্টাৰ তহঁত যদি গেংষ্টাৰ ৰখ মই ফালি দিম, আম ফিলিং লাইকে মনষ্টাৰ, আম ফিলিং লাইকে মনষ্টাৰ, ফালি দিম ফালি দিম আৰু এবাৰ ফালি দিম ফালি দিম। পগলা পগলা মেন, এতিয়া মই আহি গলো আৰু এবাৰ খালি বলে, বহুত আছে কুকুৰ মোৰ পিছে পিছে ভুকি থাকে, কলি মোৰ কথা লাগি গ'ল এটা, মই হ'লো পাপা আৰু তহঁত মোৰ বেটা, গেংষ্টাৰ গেংষ্টাৰ তহঁত যদি গেংষ্টাৰ ৰখলে মই ফালি দিম, আম ফিলিং লাইকে মনষ্টাৰ, আম ফিলিং লাইকে মনষ্টাৰ, ফালি দিম ফালি দিম আৰু এবাৰ ফালি দিম ফালি দিম। আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো বজাই দিব।
আৰু এনেকুৱা যাতে প্ৰেংক আৰু যাতে চাব লগা হয় তেনেহ'লে কমেণ্ট কৰি জনাব। আকৌ নেক্সট টাইম আপোনালোকক মই ভাল প্ৰেংক বনাই দেখুৱাম আৰু আশা কৰোঁ মোৰ চেনেলটো যাতে আৰু আগুৱাই যায়। আপোনালোকে তাৰ কাৰণে ছাবস্ক্ৰাইব কৰি দিব। বাই।